এই মুহূৰ্তত আমি নিউজ টেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ। জাগীৰোড সমষ্টিত বিজেপি প্ৰাৰ্থী পীযুষ হাজৰিকাৰ জয়লাভ। 29,895 ভোটৰ ব্যৱধানত পীযুষ হাজৰিকাৰ জয়লাভ। জাগীৰোড সমষ্টিত বিজেপিয়ে লাভ কৰে 105,823 ভোট আৰু কংগ্ৰেছে লাভ কৰিছে 75,928 ভোট। এ জে পিয়ে লাভ কৰে 12,435 ভোট আৰু নিৰ্দলীয় প্ৰাৰ্থীয়ে লাভ কৰিছে 844 ভোট। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। 29,895 ভোটৰ ব্যৱধানত পীযুষ হাজৰিকাৰ জাগীৰোড সমষ্টিত জয়লাভ। বিজেপিয়ে লাভ কৰিছে জাগীৰোড সমষ্টিত মুঠ 105,823 ভোট। কংগ্ৰেছে লাভ কৰে 75,928 ভোট আৰু এ জে পিয়ে লাভ কৰিছে 12,435 ভোট আৰু নিৰ্দলীয় প্ৰাৰ্থীয়ে লাভ কৰিছে 844 ভোট। এই মুহূৰ্তত আমি নিউজ টেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ। জাগীৰোড সমষ্টিত বিজেপি প্ৰাৰ্থী পীযুষ হাজৰিকাৰ জয়লাভ। 29,895 ভোটৰ ব্যৱধানত পীযুষ হাজৰিকাৰ জয়লাভ। জাগীৰোড সমষ্টিত বিজেপিয়ে লাভ কৰে 105,823 ভোট আৰু কংগ্ৰেছে লাভ কৰিছে 75,928 ভোট। এ জে পিয়ে লাভ কৰে 12,435 ভোট আৰু নিৰ্দলীয় প্ৰাৰ্থীয়ে লাভ কৰিছে 844 ভোট। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ দিব বিচাৰিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। 29,895 ভোটৰ ব্যৱধানত পীযুষ হাজৰিকাৰ জাগীৰোড সমষ্টিত জয়লাভ। বিজেপিয়ে লাভ কৰিছে জাগীৰোড সমষ্টিত মুঠ 105,823 ভোট। কংগ্ৰেছে লাভ কৰে 75,928 ভোট আৰু এ জে পিয়ে লাভ কৰিছে 12,435 ভোট আৰু নিৰ্দলীয় প্ৰাৰ্থীয়ে লাভ কৰিছে 844 ভোট।